সাইবার অপরাধীর নতুন কৌশল, আধারৰ সহায়ত বেংক একাউণ্টৰ ধন লুট, SBI একাউণ্টত খেনচুকু সাইবার অপরাধী, যোৰহাটৰ তপন বোর্ডলৈ একাউণ্টৰ পৰা 26,000 টকা হৰলুকি হোৱাৰ পাছতেই পোহৰলৈ আহিছে চাঞ্চল্যকৰ ধন লুটৰ ঘটনা। দেওবাৰৰ দিনটোত তপন বৰদলৈ একাউণ্টৰ পৰা দুবাৰত 10,000কৈ চাইবাৰ অপৰাধীয়ে সৰকালে মুঠ 20,000 টকা। আঢ়ৈ বজাত আৰু 3:30 বজাত 10,000কৈ লুটাৰ পাছত 5 বজাত পুনৰ হৰলুকি হ'ল 1,000 টকা। লগে লগেই তপন বৰদলৈ ব্লক কৰিলে ATM কাৰ্ড, সলনি কৰিলে নেট বেংকিঙৰ পাছৱৰ্ড। 10,000 টকা মোৰ একাউণ্টৰ পৰা ট্ৰেঞ্চফাৰ হৈছে বুলি এটা এছএমএছ আহিছে। 3:30 বজাত আকৌ এটা আহিলে, সেইটোতো তেনেকৈ 10,000 টকা, মানে টোটেল 20,000 টকা হ'ল। সেইবোৰ ভাবি চিন্তি থাকোঁতে 5:00 বজাত আকৌ 1,000 টকা এটা একাউণ্টৰ পৰা ওলাই গ'ল ট্ৰেঞ্চফাৰ হৈ পেলাই। টোল ফ্ৰী নম্বৰ ফোন কৰি পেলাই মই ATMটো ব্লক কৰাই দিলোঁ আৰু মোৰ নেট বেংকিং আছিলে, নেট বেংকিঙৰ পাছৱৰ্ড মই সলনি কৰি দিলোঁ। দেওবাৰে 21,000 টকা হেৰুওৱাৰ পাছত সোমবাৰে পুৱাই যোৰহাট ষ্টেট বেংকৰ শাখাত উপস্থিত হ'ল তপন বৰদলৈ। তপন বৰদলৈ একাউণ্ট পৰীক্ষা কৰি প্ৰথমে ধন হৰলুকি সম্পৰ্কত একো ৱাদিহেই নাপালে কৰ্তৃপক্ষই। আমি যথেষ্টখিনি এলাৰ্ট হৈছো আৰু যিটো ব্ৰাঞ্চৰ পৰা আধাৰ লিংক কৰিছিলে, ব্ৰাঞ্চটো আছিলে এৰাগুণ্টলা, সেইটো আমি অলৰেডি তেওঁলোকক এলাৰ্ট কৰি দিছো। বেংক কৰ্তৃপক্ষই বিষয়টো পৰীক্ষা কৰি থাকোঁতেই পুনৰ তপন বৰদলৈ একাউণ্টৰ পৰা হৰলুকি হ'ল 5,000 টকা। এইবাৰ উপায়বিহীন হৈ বেংক কৰ্তৃপক্ষই ব্লক কৰিলে তপন বৰদলৈ একাউণ্ট। এতিয়া মই সেই একাউণ্টত না পইচা উলিয়াব পাৰোঁ, না পইচা সোমাব পাৰোঁ। মোৰ এটা RD এটা আছিলে তাতে, এতিয়া সেই একাউণ্টৰ পৰা অট'মেটিক গৈ থাকে মানে, এতিয়া সেইটো ব্লক হৈ গ'ল। 4 বাৰত 26,000 টকা হৰলুকি হোৱাৰ পাছতেই বেংক কৰ্তৃপক্ষই ধৰিব পাৰিলে চাইবাৰ অপৰাধীৰ কৌশল। তপন বৰদলৈ একাউণ্টত আধাৰ লিংক কৰি দুৰ্বৃত্তই সৰকাইছে ধন। অপৰাধীয়ে ঘাটি পাতিছে অন্ধ্ৰপ্ৰদেশৰ ইয়েৰাংগুণ্টলা নামৰ ঠাইত। ইয়েৰাংগুণ্টলাৰ এটা গ্ৰাহক সেৱা কেন্দ্ৰৰ পৰাই আধাৰ এনাবল পেমেণ্ট ছিষ্টেমৰ সুৰুঙালৈ বায়োমেট্ৰিক পদ্ধতিৰে সৰকাইছে বহুজনৰ একাউণ্টৰ ধন। আমাৰ ইয়াৰ কাষ্টমাৰ, যোৰহাট ব্ৰাঞ্চৰ কাষ্টমাৰ এজনৰ একাউণ্টৰ লগত অন্ধ্ৰপ্ৰদেশৰ মানুহ এজনৰ আধাৰ, মানে আধাৰটো লিংক কৰিছে। লিংক কৰি আধাৰ এনেবল পেমেণ্ট ছিষ্টেম আছে একাউণ্টছৰ, সেই ছিষ্টেমত তেওঁলোকে CSP একাউণ্টছৰ পৰা পইচাটো ট্ৰেন্সফাৰ কৰিছে। এনেদৰে ধন হেৰুৱাই ক্ষোভিত হোৱা তপন বৰদলৈ উভতাই দাবী কৰিছে হৰলুকি হোৱা সমুদায় ধন, লগতে বেংক একাউণ্টৰ সুৰক্ষাক লৈও তুলিছে বহু প্ৰশ্ন। সুৰুঙা এটা আছে কাৰণেতো পইচাটো এনেকৈ ওলাই গৈছে, ATM কাৰ্ড ব্লক হৈ গ'ল, আপোনাৰ নেট বেংকিং পাছৱৰ্ড চেঞ্জ কৰি দিলোঁ, তাৰপিছত পইচাটো কেনেকৈ ওলাই গ'ল। কৌশল সলনি কৰি চাইবাৰ অপৰাধীয়ে আধাৰৰ সহায়ত ধন লুটাৰ কৰা ঘটনাই বিভ্ৰান্ত কৰিছে যোৰহাট ষ্টেট বেংক কৰ্তৃপক্ষক। তাৰ মাজতে বেংক কৰ্তৃপক্ষই চলাইছে বিভাগীয় তদন্ত। আনহাতে তপন বৰদলৈ এজাহাৰৰ ভিত্তিত যোৰহাট আৰক্ষীয়ে আৰম্ভ কৰিছে অনুসন্ধান, কিন্তু এই ঘটনাই শংকিত কৰিছে ষ্টেট বেংকত একাউণ্ট থকা ৰাজ্যৰ লাখ লাখ গ্ৰাহকক। যোৰহাটৰ পৰা কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত গৌতম বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।